এক মিনিটতে নিমৰ পাতেৰে জানক গৰ্ভত লৰা নে ছোৱালী। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম নিমৰ পাতেৰে ঘৰতে বহি কেনেকৈ জানিব পাৰি যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু এজন ল'ৰা নে ছোৱালী, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলে এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই আহি যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয় গৰ্ভৱতী মহিলাৰ জনৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ শৰীৰত হৰ্মনৰ বহুত পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱেও বহুত সমস্যা থাকে। আৰু বন্ধু বান্ধৱীসকল, এইখিনি মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেল কোনো লিংগভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু বান্ধৱীসকল, চাওক কোনো লক্ষণে 100% সঠিক নহয়, আপোনালোকে 80% বা 90%হে কেছ কৰিব পাৰে। আৰু লগতে যিসকল গৰ্ভৱতী মহিলাই মোৰ এই ভিডিঅ'টি চাই আছে, তেওঁলোকে এই ভিডিঅ'ত তেওঁলোকৰ যিটো গৰ্ভাৱস্থাৰ জাৰ্ণি, সেই জাৰ্ণিটো এনজয়ফুল বা আনন্দময় কৰিবলৈ চাব পাৰে। ঠিক আছে, তেন্তে আহক এতিয়া আমি জানো নিমৰ পাতেৰে কেনেকৈ জানিব পাৰি গৰ্ভত ল'ৰা নে ছোৱালী। ইয়াৰ কাৰণে কি কৰিব লাগিব, এজনী গৰ্ভৱতী মহিলাই 3টা বা 4টা নিমৰ পাত আনিব লাগিব ছিঙি। তাৰপিছত সেই নিমৰ পাতটো চুবাই চুবাই খাব লাগিব। খোৱাৰ পিছত যদি এজনী গৰ্ভৱতী মহিলাই যিটো নিমৰ যিটো কেহা বা যিটো তিতা সেই গম নাপায়, তেন্তে জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰে লক্ষণ হয় বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে নিমৰ পাতেৰে কেনেকৈ জানিব পাৰি গৰ্ভত ল'ৰা নে ছোৱালী, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।